20 তারিখে এটা অ্যাডভার্টাইজমেন্ট পাবলিশ হয়েছে পরিবহন বিভাগের, পাবলিশ করেছে SLPRBA চেয়ারম্যান SLPRBA। পরবর্তী পর্যায়ত মই এই বিষয়ে তেখেতক এখন স্মারকপত্র প্রদান করেছিলাম যে আমার 4% কোনো ধরনের কথা তেখেতকলে উল্লেখ করা নাই, যত আমাক প্রতারিত করো বলে তেখেতকলে এই কামটো করেছে। কারণ তাত PW SC ST OBC সকলে কথাটো মেনশন করেছে, কিন্তু আমার PWD মেনশন করা নাই। তারপর ব্যক্তিগতভাবে মই গিয়ে তেখেতকলে লগ ধরেছিলাম, সংগঠনের ফলের পর আমি লগ ধরেছিলাম যে আমি মেমোরেন্ডামও দিছো, কিন্তু তেখেতকলে 27 জুলাইর পর আজিলেকে কোনো ধরনের ব্যবস্থা গ্রহণ নকরিবে। সদায় তেখেতকলে কই থাকে আমি আলোচনা করবো আলোচনা করবো, আজিলেকে আলোচনার নামত ভেকু ভাওনা এখন করি তেওঁলোকে ইতিমধ্যে অনলাইন এপ্লিকেশন বন্ধ করে দিবে। যেটো সময়ত ভয়াবহ রূপে নিবনুয়া সমস্যা অসমত গড় দি উঠছে, সেইটো সময়ত তেখেতৰ বক্তব্য কি আপোনালোকে নিজে শুনিবে যে কেস কৰি দিলে বন্ধ হৈ যাব। তাৰমানে নিবনুৱা আৰু কোনো কাৰণত আমিও পাব নালাগে, হয়তো তেখেতৰ কোনোবা মানুহ নুশুমাব বুলি ভয় খাইছে। গতিকে তেখেতৰ আমি তেওঁৰ বক্তব্যৰ পৰা এটা বস্তু স্পষ্ট হৈছে যে তেখেতৰ হয়তো কোনোবা ব্যক্তিগত কোনোবা মানে আছে কোনোবা মানুহ যি হয়তো তেখেতে নাপাব বুলি ভাবিছে, গতিকে তেখেতে বিচাৰিছে যিকোনো কাৰণত আমি কেছ কৰি হ'ব বন্ধ কৰি দিওঁ। গতিকে এই গোটেই এটা বৃহৎ চক্ৰ ইয়াত জড়িত হৈছে, তাত বিশেষকৈ পৰিবহণ আয়ুক্তৰ কাৰ্যালয়ৰ বহুত বিসংখ্যক বিষয়া কৰ্মচাৰী আছে। সেইকাৰণে আমি আজি এটা কথা তেখেতক স্পষ্ট কৰোঁ যে এই বতাহ বৰষুণ ধুমুহা যিয়ে নহওক আমি 2 বজাৰ পৰা ইয়াত অনশন আৰম্ভ কৰিম, যেতিয়ালৈকে দিশপুৰৰ বৰমূৰীয়া আহি ইয়াত আমাৰ সমস্যাৰ সমাধান নকৰে। 1 নম্বৰ কথা হৈছে আমাক এক্সটেনশ্যন লাগিব, আকৌ আমাৰ ল'ৰা ছোৱালী যাতে 7 দিনমান মিনিমাম এপ্লাই কৰাৰ কাৰণে সুবিধা পায় সেইটো লাগিব। 2 নম্বৰ কথাটো হৈছে 4% আমাক স্পষ্ট হ'ব লাগিব, তাৰপিছতহে আমি ইয়াৰ পৰা উঠি যাম। আৰু যদি আজি এইটো নহয় তেতিয়াহ'লে আমি কৰোণা থকাৰ কাৰণে আজি আমি য'ত আমি প্ৰত্যেকখন জিলা নগাঁও ধেমাজিৰ পৰা আহিছে আমি 2-3জনকে মাতিছোঁ। যদি আজি এইটো নহয় আজি ৰাতি যিমান পাৰে মানুহ আমি যদি ইয়াত ৰাতি বৈঠক কৰিব গোটেইখিনি আহক বহক, কাইলৈকে পৰিবহণ বিভাগে ইয়াত বিশ্বকৰ্মা পাতক, আমি বাহিৰত বহি থাকিম, আমিও যাব নালাগে তেওঁলোকো যাব নালাগে। যে দিশপুৰৰ পৰা আহক কোনোবা যদি আহে, যদি তেওঁলোকে আলোচনা কৰে আমি ইয়াত বহি থাকিম, আমি ভোকে এটা সময়ততো মৰি যাম। আৰে পেটৰ ভোকত চাকৰি নাপায় আমি প্ৰতাৰিত হয় মৰাতকৈ, লাঞ্চিত বঞ্চিত প্ৰতাৰিত হয় মৰাতকৈ ইয়াত পেটৰ ভোকত মৰিলে কমচে কম মানুহে গম পাব যে 10জন মৰাৰ কাৰণে অন্ততঃ অসম চৰকাৰ বাধ্য হৈ যাব। অসম চৰকাৰ কি কৰিছে, 5 অক্টোবৰ দিনাখন তাত গুৰুগা গুৰুকে পিটিলে, ৰাতি 12টালৈকে মোক সোমাই থৈ দিলে, গোটেই দেহত তেজ ৰঙা কৰি পেলালে, মোৰ ৰক্তাক্ত কৰি দিলে, তাৰপিছততো অসম চৰকাৰ বাধ্য হ'ল। গতিকে সৰু এটা বিভাগ চন্দ্ৰমোহন পাটোৱাৰীৰ নিচিনা অকৰ্মণ্য মন্ত্ৰী এটা, তেওঁ আচলতে পদত্যাগ কৰক, তেওঁ পদত্যাগ কৰক। তেখেত আচলতে প্ৰকৃত প্ৰতিবন্ধী ব্যক্তি চন্দ্ৰমোহন পাটোৱাৰী। এইকাৰণে আমাৰ প্ৰতিবন্ধী য'ত আইনখন থকাৰ পিছতো, অফিচ মেমৰ নাম থকাৰ পিছতো য'ত কাৰ্যকৰী নকৰে, সেই প্ৰতিবন্ধী ব্যক্তিজন আচলতে প্ৰতিবন্ধী মন্ত্ৰীগৰাকীয়ে অতি শীঘ্ৰে পদত্যাগ কৰক আৰু আমাৰ প্ৰাপ্যখিনি দিয়াৰ ব্যৱস্থা কৰক।